Namaskar. Moi Dipu Khoikia, Learning Links Foundation, New Delhi, Education Consultant. Aji Apunalukok, Moi NIOS or Paddan Karjohusiloi, Hador Swagotom Janaisu. Aji Ami Paddan Karjohusit Bhagloboloi Agbarisu. Aji Paddan or Bikhoi Hose. কিদরে শিক্ষণ শিকন হজুলিয়ে পাঠদান তথা পাঠ গ্রহণ প্রক্রিয়াত সহায় করে এই বিষয়টি 503 এর অন্তর্গত লেকচার 76 ইউনিট নম্বর 9 এর পড়া লুয়া হইছে আহক শুন আমি আগবাঢ়ি যাও আৰু জানিবলৈ চেষ্টা কৰো কিদরে শিক্ষণ শিকন হজুলিয়ে পাঠদান তথা পাঠ গ্রহণ প্রক্রিয়াত সহায় করে ই এক অতি মনোগ্রাহী বিষয় এই বিষয়টো এই কারণে মনোগ্রাহী বুলি কবলৈ বিচাৰিছো কারণ এই শিক্ষণ শিকন হজুলিৰ অবিহনে অর্থাৎ শিক্ষণ শিকন হজুলিৰ অনুপস্থিতিত যেন বৰ্তমান সময়ৰ শ্ৰেণীকোঠাসমূহ আধৰুৱা শ্ৰেণীকোঠাত পাঠদান প্ৰক্ৰিয়াত সহায় কৰে এই শিক্ষণ শিকন সঁজুলিসমূহে বিশেষভাৱে শিক্ষকসকলক লগতে ছাত্ৰ-ছাত্ৰীসকলক এতিয়া আমি মূল বিষয়বস্তুলৈ আগবাঢ়ি যোৱাৰ আগতে আহকচোন আমি অকণমান জানিবলৈ বিচাৰো আচলতে শিক্ষণ কি শিক্ষণ হৈছে এগৰাকী শিক্ষকে নিজৰ অভিজ্ঞতাৰে পুষ্ট হৈ যিখিনি জ্ঞান অৰ্জন কৰিছিল সেই জ্ঞান সমূহক ছাত্ৰ-ছাত্ৰীৰ মাজত বিতৰণ কৰা আৰু সেই ছাত্ৰ-ছাত্ৰীসকলৰ ভৱিষ্যত জীৱনৰ উজ্জ্বলৰ বাবে যিসমূহ তেওঁ কাৰ্যসূচীত অংশগ্ৰহণ কৰে যিসমূহ কাৰ্যসূচীৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলক আগুৱাই লৈ যাব বিচাৰে সেয়াই হৈছে শিক্ষণ শিক্ষণ হৈছে এগৰাকী শিক্ষকে বিভিন্ন মাধ্যমৰ জৰিয়তে তেওঁৰ ছাত্ৰ-ছাত্ৰীসকলক দান কৰা জ্ঞানৰ ভাণ্ডাৰ সেই জ্ঞানসমূহ ছাত্ৰ-ছাত্ৰীসকলৈ প্ৰেৰণ কৰাত সহায় কৰে পাঠ্যপুথি বিভিন্ন মাধ্যম ইত্যাদি এইখিনিতে আমি উনুকিয়াই থওঁ এই পাঠদান কাৰ্যসূচীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় পাঠ্যপুথিৰ পাছতেই শিক্ষক বা ছাত্ৰ-ছাত্ৰীৰ পাছতেই সেয়া হৈছে শিক্ষণ শিকন সঁজুলিসমূহ আমি ইতিমধ্যে আলোচনা কৰিছোঁ শিক্ষণ কি এতিয়া হওকচোন আমি অকণমান জানিবলৈ চেষ্টা কৰোঁ শিকন আচলতে কি শিকন বুলি ক'লে সাধাৰণতে আমি ভাবি লওঁ যেতিয়া এগৰাকী শিক্ষকে শ্ৰেণীকোঠাত তেওঁৰ বক্তব্য দাঙি ধৰে পাঠ্যপুথি বা বিভিন্ন মাধ্যমৰ জৰিয়তে তেওঁৰ অৰ্জিত জ্ঞান ভাণ্ডাৰসমূহ ছাত্ৰ-ছাত্ৰীৰ মাজত বিতৰণ কৰে সেইসমূহ বিতৰণ কৰোঁতে ছাত্ৰ-ছাত্ৰীসকলে সেই জ্ঞানসমূহক কিদৰে গ্ৰহণ কৰিছে তেওঁলোকে সঁচা অৰ্থত গ্ৰহণ কৰিছেনে নে কৰা নাই শিক্ষণ আমি তেতিয়াহে ফলপ্ৰসূ হোৱা বুলি ক'ব পাৰোঁ যেতিয়া আমি বুজিবলৈ সক্ষম হওঁ যে ছাত্ৰ-ছাত্ৰীসকলে গ্ৰহণ কৰা জ্ঞানসমূহ তেওঁলোকে ব্যৱহৃত জীৱনত বা
তেওঁলোকৰ দৈনন্দিন জীৱনৰ বিভিন্ন কাৰ্যক্ৰমনিকাত ব্যৱহাৰ কৰিব পাৰিছে যদিহে তেওঁলোকে সেই জ্ঞানসমূহক তেওঁলোকৰ দৈনন্দিন জীৱন কাৰ্যসূচীত ব্যৱহৃত কৰিব পাৰিছে তেতিয়া আমি বুজিব পাৰোঁ যে ছাত্ৰ-ছাত্ৰীসকলৰ শিকন প্ৰক্ৰিয়া ফলপ্ৰসূ হৈছে এতিয়া আমি এক ছবি দেখা পাবলৈ সক্ষম হৈছোঁ সেই ছবি হৈছে শিক্ষণ আৰু শিকন অৰ্থাৎ শিক্ষণ আৰু শিকন এই দুয়োটাই একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি শিকন অবিহনে শিক্ষণৰ গুৰুত্ব একেবাৰেই নোহোৱা হৈ যাব যিদৰে ছাত্ৰ-ছাত্ৰী অবিহনে শিক্ষকৰ কোনো গুৰুত্ব নাথাকে ঠিক সেইদৰে শিকনৰ অবিহনে শিক্ষণৰ কোনো ধৰণৰ গুৰুত্ব নাথাকিব এতিয়া কথা হ'ল আমি সেই শিকনক গুৰুত্ব প্ৰদান কৰিবৰ বাবে আমি শিক্ষণ প্ৰক্ৰিয়াক আমি শিক্ষক সমাজে বহুলভাৱে প্ৰতিষ্ঠা কৰিব পাৰিব লাগিব শিক্ষণক আমি আটাইয়ে আদৰি ল'ব পাৰিব লাগিব সঁচা অৰ্থত শিক্ষণ কি সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিব লাগিব বিভিন্ন মাধ্যম আছে কি ধৰণে আমি শিক্ষণ কাৰ্যক শিকনৰ লগত জড়িত কৰিব পাৰোঁ তাৰে আজি আমাৰ বিষয়বস্তু হৈছে কিদৰে শিক্ষণ আৰু শিকন প্ৰক্ৰিয়াত শিক্ষণ শিকন সঁজুলিয়ে সহায় কৰে এতিয়া শিক্ষণ শিকন প্ৰক্ৰিয়াত সঁজুলিয়ে কিদৰে সহায় কৰে এই কথাটো কোৱাৰ লগে লগে আমাৰ মনলৈ আহে পাঠদান কাৰ্যসূচী অৰ্থাৎ এই তিনিওটা বস্তুৱেই জড়িত হৈ আছে আমাৰ পাঠদান কাৰ্যসূচীৰ লগত পাঠদান বুলি কোৱাৰ লগে লগে আহিব পাঠ গ্ৰহণ এগৰাকী শিক্ষকে পাঠদান কৰে আৰু ছাত্ৰ-ছাত্ৰীসকলে সেই পাঠদানক গ্ৰহণ কৰে যাক আমি পাঠ গ্ৰহণ বুলি ক'ব পাৰোঁ এতিয়া পাঠ্যপুথিত থকা আমি যদি আখৰ বুলি কওঁ বা ছবিসমূহ বুলি কওঁ বা অংকসমূহ বুলি কওঁ সেইসমূহক আমি যদি এখন বহীত লিখিয়েই আমাৰ কাৰ্য সামৰোঁ তেতিয়া হয়তো সেয়া শিক্ষণ নহ'বও পাৰে শিক্ষণ প্ৰক্ৰিয়া তেতিয়াহে ফলপ্ৰসূ হ'ব যেতিয়া পাঠ্যপুস্তকত থকা সেই আখৰসমূহক যিসমূহ ছাত্ৰ-ছাত্ৰীৰ বাবে হয়তো আখৰ বা ছবিৰ বাহিৰে আন একোৱেই নহয় যেতিয়া আমি ছাত্ৰ-ছাত্ৰীসকলক সেই পাঠ্যপুথিত থকা আখৰসমূহক বা ছবিসমূহক তেওঁলোকৰ সৈতে আমি খাপ খুৱাব নোৱাৰিম তেতিয়ালৈকে আমাৰ শিক্ষণ প্ৰক্ৰিয়া ফলপ্ৰসূ নহ'ব এতিয়া হওকচোন আমি জানিবলৈ চেষ্টা কৰোঁ এই শিক্ষণ শিকন সঁজুলিসমূহনো কি শিক্ষণ শিকন সঁজুলিসমূহ হ'ল সেইসমূহ সঁজুলি যিসমূহ সঁজুলিয়ে আমাৰ পাঠদান কাৰ্যসূচীক সুচাৰুৰূপে আগবঢ়াই নিয়াত সহায় কৰে বুলি আমি এইকাৰণেই কৈছোঁ এই সঁজুলিসমূহে ছাত্ৰ-ছাত্ৰীসকলে পাঠদান গ্ৰহণ কৰাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে গতিকে এইখিনিতে আমি জানিব পাৰিছোঁ যে শিক্ষণ আৰু শিকন সঁজুলিসমূহৰ নিশ্চয় বৈশিষ্ট্য আছে আহকচোন আমি জানিবলৈ চেষ্টা কৰোঁ শিক্ষণ শিকনৰ সঁজুলিসমূহৰ বৈশিষ্ট্যনো কি শিক্ষণ শিকনৰ সঁজুলিসমূহৰ বৈশিষ্ট্যসমূহক আমি এনেধৰণেৰে ব্যাখ্যা কৰিব পাৰোঁ যে এই শিক্ষণ শিকন সঁজুলিসমূহে শিক্ষণ কাৰ্যক
মনোগ্রাহী করাত সহায় করে। শিক্ষণ শিকন সঁজুলিসমূহে পাঠ গ্রহণ করাত ছাত্র ছাত্রীসকলক সহায় করে। বহু ক্ষেত্রত দেখিবলৈ পাও এই শিক্ষণ শিকন সঁজুলিসমূহে শ্রেণীকোঠার বাতাবরণ অতি উজ্জ্বল করে তোলে, সজীবিত করে তোলে। এনেধরণেরে এই শিক্ষণ শিকন সঁজুলিসমূহর অনেক বৈশিষ্ট্য আমি দেখিবলৈ পাও। এতিয়া আমি আগবাড়ো এই শিক্ষণ শিকন সঁজুলিসমূহ আমি যদি আহিলা রূপে ব্যবহার করো সেই আহিলাসমূহনো কি কি, সেইসমূহ হৈছে খেল ধেমালি, সাধুকথা, কবিতা, ভিডিও, অডিও যাক আমি দৃশ্য শ্রাব্য বুলি কওঁ, পোস্টার, ব্যানার ইত্যাদি ইত্যাদি। আহকচোন এতিয়া আমি এইসমূহক অকণমান বিশদভাবে জানিবলৈ চেষ্টা কৰোঁ। আমি যিহেতু প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে জড়িত হৈ আছোঁ, আমাৰ এই পাঠদান এই পাঠগ্ৰহণ প্ৰাথমিক শিক্ষাৰ্থীসকলৰ সৈতে জড়িত হৈ আছে, গতিকে আমি যেতিয়া শিক্ষণ শিকন সঁজুলি বুলি ক'ম আমি পোনপ্ৰথমেই যাম খেল ধেমালিলৈ। খেল ধেমালি বুলি কোৱাৰ লগে লগেই ছাত্ৰ ছাত্ৰীসকলৰ মনলৈ এক অনুভূতি আহি পৰে। যেতিয়া আমি পুৱা 9 বজাৰ পৰা আবেলি 2 বজালৈকে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক বহুৱাই ৰাখোঁ বা তেওঁলোকক পাঠদান কাৰ্যসূচীত ব্যস্ত কৰি ৰাখোঁ, সেই সময়তেই যদি আমি তেওঁলোকক খেল ধেমালিৰ মাজেৰে এই পাঠদান কাৰ্যসূচী আগবঢ়াই লৈ যাবলৈ পাৰোঁ, তেতিয়া নিশ্চয় আমাৰ পাঠদান কাৰ্যসূচী যথেষ্ট ফলপ্ৰসূ হ'ব। এতিয়া কথা হ'ল খেল ধেমালি। খেল ধেমালি বুলি ক'লে 2 প্ৰকাৰৰ হ'ব পাৰে। 1 প্ৰকাৰৰ খেল ধেমালি হ'ল বিদ্যালয়ৰ সময়ছোৱাত যিখিনি সময়ত ছাত্ৰ ছাত্ৰীসকলে খেল ধেমালি কৰে, খেলপথাৰলৈ গৈ সেয়া। আৰু আনবিধ খেল ধেমালি ক'ব পাৰোঁ আমি পাঠদান কাৰ্যসূচী চলি থকাৰ অৱস্থাত আমি যি খেল ধেমালি ব্যৱহাৰ কৰোঁ বা এজন শিক্ষকে শ্ৰেণীকোঠাৰ ভিতৰতেই হওক বা বাহিৰতেই হওক খেল ধেমালিৰ যোগেৰে পাঠদান কাৰ্যসূচী আগবঢ়াই লৈ যায়, সেয়াও এক খেল ধেমালি। এতিয়া কথা হ'ল খেল ধেমালি কোনো এবিধ খেলক কিদৰে এগৰাকী শিক্ষকে এটা পাঠৰ লগত সংগতি ৰাখিব, ইয়াৰ বাবে প্ৰয়োজনীয় শিক্ষকজনে সেই বিশেষ পাঠটো অধ্যয়ন কৰিব লাগিব। অধ্যয়নৰ পাছত তেওঁ সংগতি ৰাখিবলৈ যত্ন কৰিব লাগিব সেই পাঠটিৰ লগত আচলতে কোনবিধ খেলক জড়িত কৰিব পৰা যায়। শিক্ষকগৰাকীয়ে যেতিয়া সেই সংগতি ৰক্ষা কৰি ছাত্ৰ ছাত্ৰীসকলক খেল ধেমালিৰ মাজেৰে বিশেষ পাঠটিক আগবঢ়াই লৈ যাব, নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে অধিক আগ্ৰহেৰে সেই পাঠটিক গ্ৰহণ কৰিব আৰু তেওঁলোকৰ শিকন প্ৰক্ৰিয়া ফলপ্ৰসূ হ'ব। শিক্ষকজনো তেওঁৰ শিক্ষণ প্ৰক্ৰিয়াত সফল হ'ব বুলি আমি ক'ব পাৰোঁ। এতিয়া আমি এইখিনিতে মন কৰিব লাগিব এই খেল ধেমালিসমূহ আমি কি ধৰণেৰে খেলাম। ধৰি লওক এখন প্ৰাথমিক বিদ্যালয়ত প্ৰথম শ্ৰেণীৰ পৰা আৰম্ভ কৰি
পঞ্চম শ্রেণীলৈ কৈ অন্তত পাঁচটা শ্রেণীকোঠা থাকে। যদিহে এগৰাকী শিক্ষকে এটা শ্রেণীকোঠাত খেল ধেমালিৰ যোগেৰে পাঠদান কাৰ্যসূচী আগবঢ়াই লৈ যাবলৈ বিচাৰে, হয়তো সেইখিনি সময়ত কাষতে থকা আনটো শ্রেণীৰ ছাত্র ছাত্রীসকলে অকণমান আমনিও পাব পাৰে বা তেওঁলোকৰ মনটো কাষতে চলি থকা সেই শ্রেণীকোঠালৈ মন যাব পাৰে। গতিকে মন কৰিব লাগিব সেই বিদ্যালয়খনৰ আটাইকেইগৰাকী শিক্ষকে, যাতে তেওঁলোকে প্ৰতিগৰাকী শিক্ষকেই প্ৰতিটো শ্ৰেণীতে দিনটোত এবাৰকৈ হ'লেও খেল ধেমালিৰ জৰিয়তে পাঠদান কাৰ্যসূচীক আগবঢ়াই লৈ যায়। আমি আগবাঢ়ো দৃশ্যমান সঁজুলিলৈ। দৃশ্যমান সঁজুলি বুলি কোৱাৰ লগে লগেই আমাৰ চকুৰ সন্মুখলৈ আহে ব্লেকবোৰ্ড, আমাৰ পাঠ্যপুথিখন। কিন্তু ইয়াৰ বাহিৰেও বহুতো দৃশ্যমান সঁজুলি আছে যিসমূহক আমি ছাত্ৰ ছাত্ৰীসকলৰ মনৰ লগত মিলাকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ। সেই দৃশ্যমান সঁজুলিসমূহক আমি উদাহৰণস্বৰূপে ল'ব পাৰোঁ। যেতিয়া আমি কোনো এটা শ্ৰেণীত ছাত্ৰ ছাত্ৰীসকলক গণিতৰ বিষয়ৰ পাঠদান কৰোঁতে আমি কিলোগ্ৰাম বা চেণ্টিমিটাৰ, কিলোমিটাৰ আদিৰ ব্যাখ্যা কৰিম, সেই সময়ত আমি হয়তো সেই কিলোগ্ৰাম জুখিব পৰা এটা ইউনিট, যাক আমি ডগা বুলিও কওঁ, ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত দেখুৱাব পাৰোঁ। এপাত স্কেল ব্যৱহাৰ কৰিব পাৰোঁ, যিপাত স্কেলত ছয় চেণ্টিমিটাৰ, বাৰ চেণ্টিমিটাৰ, ত্ৰিছ চেণ্টিমিটাৰ ইত্যাদিকৈ লিখা থাকে। যেতিয়া এইসমূহ দৃশ্যমান সঁজুলিৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলক চিনাকি কৰি দিম আৰু সেই পাঠটিৰ লগত সংগতি ৰাখি দেখুৱাম, তেতিয়া নিশ্চয় আমাৰ শিক্ষণ প্ৰক্ৰিয়া সফল হ'ব আৰু লগতে ছাত্ৰ ছাত্ৰীসকলেও সেই শিকন লাভ কৰিবলৈ সক্ষম হ'ব। দৃশ্যমান সঁজুলি বুলি কোৱাৰ লগে লগে আমি আৰু এটা কথা মন কৰিব লাগিব, আমাৰ শ্ৰেণীকোঠাৰ ভিতৰত থকা বা শ্ৰেণীকোঠাৰ বাহিৰত থকা সমূহ বস্তু, ফুলপাহ হ'ব পাৰে, আকাশখন হ'ব পাৰে, সূৰ্যটো হ'ব পাৰে, বেলিটি হ'ব পাৰে, নৈখনো হ'ব পাৰে, এজোপা গছ হ'ব পাৰে, ইত্যাদি ইত্যাদি। আমি আগবাঢ়ো পোষ্টাৰ। শ্ৰেণীকোঠাত হয়তো আমি তাজমহলৰ ছবিখন দেখুৱাব পাৰিম, কিন্তু আগ্ৰাত থকা তাজমহলটোক আমি আমাৰ শ্ৰেণীকোঠাত আনি উপস্থাপন কৰিব নোৱাৰিম। মিছিছিপি নৈখনৰ এখন ফটো বা ছবি আমি শ্ৰেণীকোঠাত বৃহৎ আকাৰত পোষ্টাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিম, যিখনত চাই ছাত্ৰ ছাত্ৰীসকলে অনুভৱ কৰিব পাৰিব, হয় এইখনেই মিছিছিপি নদী। যেতিয়া আমি পাহাৰ, ভৈয়াম, নদ নদী, সাগৰ ইত্যাদিসমূহৰ ছবি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত প্ৰস্তুত কৰিবলৈ যাওঁ, তেতিয়া আমাৰ এই পোষ্টাৰসমূহে যথেষ্ট সহায় কৰে। এতিয়া কথা হ'ল, এই পোষ্টাৰসমূহ কোনে তৈয়াৰ কৰিব? আটাইতকৈ সুবিধাজনক কথাটো হ'ল, ছাত্ৰ ছাত্ৰীসকলক আমি যদি বিভিন্ন ভাগত ভাগ কৰোঁ আৰু তেওঁলোকৰ জৰিয়তেই আমি যদি সেই পোষ্টাৰসমূহ বনাব পাৰোঁ, নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীসকল লাভৱান হ'ব। আমি আগবাঢ়ো আন এক সঁজুলি,
জি অতিকৈ প্ৰয়োজনীয়, সেয়া হৈছে মাটি বা বাঁহেৰে নিৰ্মিত সঁজুলি। আমি বজাৰলৈ গ'লেই দেখিবলৈ পাওঁ বাঁহেৰে নিৰ্মিত বিভিন্ন সঁজুলি। মাটিৰে নিৰ্মিত সঁজুলিসমূহো বজাৰত পোৱা যায়, কিন্তু আটাইতকৈ সুবিধাজনক কথাটো বা যাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব, সেয়া হ'ল ছাত্ৰ ছাত্ৰীসকলৰ হাতেৰেই সেই মাটিৰ বা বাঁহৰ সঁজুলিসমূহৰ নিৰ্মাণ। হয়তো প্ৰথমাৱস্থাত ছাত্ৰ ছাত্ৰীসকলে কোনো এটা বস্তু মাটিৰে নিৰ্মাণ কৰাত অসুবিধা পাব পাৰে, বাঁহেৰে নিৰ্মাণ কৰাত অসুবিধা পাব পাৰে। কিন্তু যদি আমি শিক্ষক সমাজৰ আমাৰ এক বহল মন থাকে, নিশ্চয় আমি সহায় কৰি বা অভিভাৱকসকলৰ সহায়ত সেইসমূহ কাম আমি অনায়াসে কৰিব পাৰিম। যেতিয়া আমি শ্ৰেণীকোঠাত বাঁহেৰে নিৰ্মিত বা মাটিৰে নিৰ্মিত সঁজুলি ব্যৱহাৰ কৰিম, পাঠদান কাৰ্যসূচীত ব্যৱহাৰ কৰিম, তেতিয়া নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীসকলৰ শিকন প্ৰক্ৰিয়াত সহায় হ'ব আৰু সেই শ্ৰেণীটো অধিক মনোগ্ৰাহী হ'ব। এইখিনিতে এটা কথা উনুকিয়াব পাৰোঁ, বিশেষকৈ চহৰ অঞ্চলত যদি আমি অসমৰ কথা কওঁ, বহুতো ছাত্ৰ ছাত্ৰীয়ে খোল, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টি খোল বা অসমীয়া সংস্কৃতিৰ ঢোল, অসমীয়া সমাজত ব্যৱহাৰ হোৱা কাঁহৰ কাঁহী, কাঁহৰ বাতি, বান বাতি, বটা, পিতলৰ ঘটি ইত্যাদি বস্তুসমূহক আমি সঁজুলি হিচাপে ব্যৱহাৰ কৰি আমি শ্ৰেণীকোঠাত যদি প্ৰদৰ্শন কৰোঁ, নিশ্চয় ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব। কাৰণ পাঠ্যপুস্তকত ছবি আকাৰে যদিও তেওঁলোকে দেখা পায়, যদি আমি সেইসমূহক দ্বিমাত্ৰিক বা ত্ৰিমাত্ৰিকভাৱে আমি শ্ৰেণীকোঠাত প্ৰদৰ্শন কৰিব পাৰোঁ, সেইসমূহৰ পৰা ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হোৱাৰ সম্ভাৱনা বেছি। আমি আগবাঢ়িছোঁ, বৰ্তমান সময়ৰ আটাইতকৈ বহুলভাৱে প্ৰসাৰিত হোৱা সঁজুলিবিধ সেইবিধ হৈছে ভিডিঅ', অৰ্থাৎ অডিঅ' ভিডিঅ', দৃশ্য শ্ৰব্য বুলি আমি যাক কওঁ। দৃশ্য শ্ৰব্য বুলি কোৱাৰ লগে লগে আমি ক'ব পাৰোঁ টিভি অৰ্থাৎ টেলিভিশ্যন, দূৰদৰ্শন, ৰেডিঅ' ইত্যাদি। এইবাৰ আমি আহোঁ ভিডিঅ' অৰ্থাৎ দৃশ্য শ্ৰাৱ্যলৈ, যাক আমি বৰ্তমান সময়ত দূৰদৰ্শন, টিভি, কম্পিউটাৰ ইত্যাদি ভাষাৰে ব্যৱহাৰ কৰিব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকলে আজিকালি মোবাইলৰ ব্যৱহাৰ কৰে। অৱশ্যে এইখিনিতে আমি উনুকিয়াব লাগিব, কণ কণ ছাত্ৰ ছাত্ৰীসকলে মোবাইলৰ ব্যৱহাৰ কৰাটো অতিকে দুৰ্ভাগ্যজনক। তেওঁলোকৰ পৰা অভিভাৱকসকলে এই মোবাইল দূৰত ৰখাটো খুবেই প্ৰয়োজন, নিতান্তই প্ৰয়োজন, আৰু এই ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব পাৰে শিক্ষকসকলে। এতিয়া আমি আহোঁ শ্ৰেণীকোঠাত কিদৰে দূৰদৰ্শনেই হওক বা ৰেডিঅ'ই হওক বা কম্পিউটাৰেই হওক, এই তিনিওটাৰে আমি সৎ ব্যৱহাৰ কৰিব পাৰোঁ আৰু ছাত্ৰ ছাত্ৰীসকলক দেশ বিদেশৰ নানান কথা অতি মনোগ্ৰাহীভাৱে প্ৰদৰ্শন কৰিব পাৰোঁ। সেই ভিডিঅ' ছবিসমূহ দেখাৰ পাছত ছাত্ৰ ছাত্ৰীসকলৰ মনত কোনো এটা বিশেষ বস্তুৰ ধাৰণা অতি সফলভাৱে আহিব বুলি আমি অনুমান কৰিব পাৰোঁ। আমি আগবাঢ়িছোঁ,
অতি সহজে শ্রেণীকোঠাত ব্যৱহাৰ কৰিব পৰা সজুলিবিধ হৈছে যাক আমি আটাইতকৈ গুৰুত্বপূৰ্ণ বুলি ক'ব পাৰোঁ সেইবিধ হৈছে সাধুকথাৰ পুথি সাধুকথাৰ পুথিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলৰ মনত আমি এক নতুন ভাব জাগ্ৰত কৰিব পাৰোঁ শিক্ষকসকলৰ গধুৰ দায়িত্ব এই সাধুকথাৰ পুথিসমূহ ছাত্ৰ-ছাত্ৰীসকলে অধ্যয়ন কৰাত বা পঢ়াত কেনেধৰণেৰে অনুপ্ৰাণিত কৰিব এই গুৰুৰ দায়িত্ব শিক্ষকসকলে পালন কৰিব লাগিব ছাত্ৰ-ছাত্ৰীসকলক সাধুকথাৰ পুথিত পঢ়াত মনোযোগ আগবঢ়োৱাত সাধুকথাৰ পুথি বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ আহে আমি বজাৰত কিনিবলৈ পোৱা বিভিন্ন ধৰণৰ কিতাপসমূহ বা আমাৰ পুথিভঁৰালত থকা কিতাপসমূহ ছাত্ৰ-ছাত্ৰীৰ উপযোগী সেই কিতাপসমূহক সাধুকথাৰ পুথিসমূহক আমি নিৰ্বাচন কৰিব লাগিব নিৰ্বাচন কৰাৰ পাছত আমি শ্ৰেণীকোঠাতেই হওক বা খেলপথাৰলৈ নিয়েই হওক বা বাগিচালৈ নিয়েই হওক ছাত্ৰ-ছাত্ৰীসকলক পঢ়ুৱাব লাগিব আৰু সেই সাধুকথাসমূহৰ ভিতৰত থকা মূল কথাসমূহক আমি দৈনন্দিন জীৱনত কিদৰে সংগতি ৰাখি ছাত্ৰ-ছাত্ৰীসকলক আগবঢ়াই লৈ যাব পাৰোঁ সেই কথাত আমি গুৰুত্ব প্ৰদান কৰিব লাগিব সাধুকথা বুলি কওঁতেই এটা কথা উনুকিয়াই থওঁ সাধুকথাসমূহ আমি আমাৰ ককা আইতাৰ পৰা শুনি আহিছিলোঁ এতিয়া আমি কিতাপত পঢ়িবলৈ পাওঁ এতিয়া কথা হ'ল এই সাধুসমূহক ছাত্ৰ-ছাত্ৰীসকলৰ হাতেৰে কলমেৰে কেনেকৈ লিখিব পৰা যায় আমি ছাত্ৰ-ছাত্ৰীসকলক অনুপ্ৰেৰণা যোগাব পাৰোঁ যে তেওঁলোকেও সাধুকথাসমূহ পঢ়ক আৰু নিজৰ ফালৰ পৰাও সাধু লিখিবলৈ চেষ্টা কৰক অৰ্থাৎ সাধুক আমি কাহিনী বুলি কৈ তেওঁলোকক এটা সৰু কাহিনী লিখিব দিব পাৰোঁ আমি দুই বা তিনিটা বাক্য ছাত্ৰ-ছাত্ৰীসকলৰ সন্মুখত লিখিব পাৰোঁ বা এটা আধৰুৱা সাধু তেওঁলোকৰ সন্মুখত দাঙি ধৰিব পাৰোঁ আৰু ছাত্ৰ-ছাত্ৰীসকলে সেই সাধুকথাটিক বিকাশ কৰিব গতিকে আমি ক'ব পাৰোঁ সাধুকথাই ছাত্ৰ-ছাত্ৰীসকলৰ মনত এক উদ্বেগ জন্মাব আৰু তেওঁলোকে সেই সাধুকথাৰ জৰিয়তে পাঠদান কাৰ্যসূচীলৈ অধিক মন দিব আমি ব্যৱহাৰ কৰিব পাৰোঁ সঁজুলি হিচাপে প্ৰজেক্টৰ যাৰ জৰিয়তে আমি এক বৃহৎ স্ক্ৰীণত আমি ছবিসমূহক বা ভিডিঅ'সমূহক দেখুৱাব পাৰোঁ যিসমূহ ছাত্ৰ-ছাত্ৰীসকলে অতি সাধাৰণভাৱে উপভোগ কৰিব পাৰিব আৰু তাৰ দ্বাৰা তেওঁলোক উপকৃত হ'ব এইখিনিতে আমি ক'ব পাৰোঁ ছাত্ৰ-ছাত্ৰীসকলক আমি বিভিন্ন ধৰণৰ খেল ধেমালি দেশ বিদেশত হৈ থকা যেনে বিশ্বকাপ ফুটবল বিশ্বকাপ ক্ৰিকেট ইত্যাদি বা অলিম্পিক খেলসমূহক আমি দেখুৱাব পাৰোঁ আমি আগবাঢ়োঁ আগন্তুক যি শিক্ষণ সঁজুলি সেইবিধ হৈছে বাতৰি কাকত আমি প্ৰায় প্ৰত্যেকেই ঘৰত বাতৰি কাকত পঢ়োঁ দেশ বিদেশৰ সমূহ খা খবৰ বাতৰি কাকতত আমি দেখিবলৈ পাওঁ গতিকে আমি ছাত্ৰ-ছাত্ৰীসকলৰ মাজত এক ভাৱ জাগ্ৰত কৰিব লাগে যে তেওঁলোকেও সেই বাতৰি কাকতসমূহৰ নিয়মীয়া পঠন কৰিব লাগে হয়তো প্ৰত্যেকগৰাকী ছাত্ৰ-ছাত্ৰীৰ বাবে বাতৰি কাকত এখন ক্ৰয় কৰি পঢ়াটো সুবিধাজনক নহ'বও পাৰে তেনে ক্ষেত্ৰত যদি আমি বিদ্যালয়সমূহলৈ দুই এখন বাতৰি কাকত দৈনন্দিনভাৱে আমি যোগাৰ কৰিব পাৰোঁ আনিব পাৰোঁ তেতিয়া নিশ্চয় সেইসমূহৰ পৰা ছাত্ৰ-ছাত্ৰীসকল উপকৃত হ'ব আমি জানিব পাৰিলোঁ
আমার শিক্ষণ শিকন প্রক্রিয়াত কিদরে শিক্ষণ শিকন সঁজুলিসমূহে সহায় করে, এই শিক্ষণ শিকন সঁজুলিসমূহৰ বৈশিষ্ট্যসমূহৰ সময়ও বিষয়েও আমি জানিব পাৰিলোঁ। কিদৰে শ্ৰেণীকোঠাক অধিক মনোগ্ৰাহী কৰিব পাৰি সেই বিষয়েও আমি জানিব পাৰিলোঁ। এইখিনিতে আমি শেষলৈ এটা কথাৰে আমি আমাৰ পাঠদান কাৰ্যসূচী আজি সামৰণি মাৰিম। সেয়া হ'ল আমি কিদৰে আমাৰ শ্ৰেণীকোঠাটোক মনোগ্ৰাহী কৰাত সহায় হোৱাকৈ সজাই পৰাই তুলিব পাৰোঁ, যাক আমি ইংৰাজীত কওঁ ক্লাছৰুম মেক অভাৰ। এই ক্লাছৰুম মেক অভাৰ, যাক আমি শ্ৰেণীকোঠাৰ পুনৰ নিৰ্মাণ বুলি ক'ব পাৰোঁ, অৰ্থাৎ শ্ৰেণীকোঠাক কিদৰে সজাই পৰাই তুলিব পাৰোঁ বুলি ক'ব পাৰোঁ, এই ক্ষেত্ৰত আমি শ্ৰেণীকোঠাৰ চাৰিবেৰত আমি বিভিন্ন ধৰণৰ পোষ্টাৰ লগাব পাৰোঁ, বিভিন্ন ধৰণৰ মাটিৰে বা বাঁহেৰে নিৰ্মিত সঁজুলিসমূহক কোনো এটা বিশেষ স্থানত ৰাখিব পাৰোঁ, ইত্যাদি ইত্যাদি। আজিলৈ আমি এই পাঠদান কাৰ্যসূচী ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ মই দীপক শইকীয়াই ধন্যবাদ জনাই সামৰণি মাৰিছোঁ। নমস্কাৰ, যথেষ্ট উপকৃত হ'ব, ধন্যবাদ।